হাই ফ্রেন্ডস, মই আজি কটন কলেজৰ কলনিতে আহিছো আপোনালোকক দেখুৱাবৰ কাৰণে। আপোনালোকে চাই থাকিব আৰু মোৰ চেনেলটোৰ নাম হ'ল গ্ৰীণমেন ব্লগ হয়। আপোনালোকে ভাল পালে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। এই দেখিছেনে, দোকানে দোকান, চ' ষ্ট্ৰীট ফুডৰ হয়, আহি ভাল লাগিছে পৰিৱেশটো। চ' আপোনালোকে চাই থাকিব, চাই কেনেকুৱা লাগিলে এটি কমেণ্ট কৰি ক'ব। ভাল লাগে এইটো পৰিৱেশ, মানে বহুত ভাল লাগে ইয়াত আহি। চ' ইয়াতে মানে ষ্ট্ৰীট ফুড খোৱাৰ এটা মজাই বেলেগ, মানে পৰিৱেশটো ভাল লাগে সেইটো কাৰণে। কেতিয়াবা কেতিয়াবা আহোঁ মই ইয়াতে, আজি আপোনালোকক দেখুৱাবৰ কাৰণে আহিলোঁ। দেখিছেনে দোকানে দোকান, আপোনালোকে কি খাব, বিৰিয়ানী খাব, ফ্ৰাইড ৰাইচ খাব, চাওমিন খাব, ৰোল খাব, কি খায় মানে সেইটো লাইক আহিব পাৰে আপোনালোকে। ভাল লাগিছে পৰিৱেশটো, সুন্দৰ পৰিৱেশ মানে। ইয়াতে কটন কলেজৰ ষ্টুডেণ্টবিলাকে আহে আৰু ইয়াতে মানে ষ্ট্ৰীট ফুডত খোৱাৰ মানে মজা লয়, এনজয়। কটন কলেজ বুলি নহয়, পণ্ডিতৰ কলেজ সঁচাকৈ ফ্ৰেণ্ডছ। চ' পৰিৱেশটো ভাল লাগে। চ' মই কেতিয়াবা কেতিয়াবা আহোঁ ইয়াতে, খাই মানে ষ্ট্ৰীট ফুডৰ মানে মানে আনন্দ লওঁ আৰু। চ' চ' এনজয়, কেতিয়াবা আপোনালোকেও আহিব পাৰে। ইয়াৰ পৰিৱেশটো ভাল লাগে, কিবা এটা পৰিৱেশটো ভাল লাগে ইয়াত। এতিয়া আৰু গৰমৰ দিন আহি আছে, চ' আৰু ভাল লাগিব ইয়াতে আহি টাইম পাছ কৰিবৰ কাৰণে। চ' এনজয় মানে, আপোনালোকে আহিব ইয়াতে, আহি এটা এনজয় ল'ব পাৰে পৰিৱেশটো। একচুৱেলি মানে ক'ব গ'লে একদম মানে ভাল লাগে আৰু। চ' একেবাৰে মই এনজয় কৰোঁ ইয়াতে মানে সেই পৰিৱেশটো। চ' মই ওৱান অফ দ্য মষ্ট মানে ভাল লগা জেগা আৰু মোৰ এই গুৱাহাটীৰ ভিতৰত আৰু। চ' চাই কেনে লাগিলে ক'ব ফ্ৰেণ্ডছ, একদম মোৰ ভাল লগা জেগা, ফেভৰেট জেগা। চ' ঠিক আছে বাৰু ফ্ৰেণ্ডছ, আজিলৈকে ইমানতে সামৰি মাৰিছোঁ আৰু মোৰ ব্লগবোৰ চাই থাকিব। বাই, চি ইউ।